মইনে ঘৰত হাতে বজাই প্ৰেক্টিছ কৰো, মোৰ কোনো বাদ্যযন্ত্ৰ নাই। হাঁহিৰে ভৰা এখনি মুখ, যাৰ আঙুলিত ধৰি প্ৰতিটো খোজ দিবলৈ শিকে সন্তানে, যাৰ কান্ধত মূৰ থৈ জীৱন জীয়াই থকাৰ অলেখ সপোন দেখে সন্তানে। আজি যদি হাজিৰা কৰিবলৈ নেযায় কাইলৈ এবেলা এমুঠি খাবলৈ নাইকিয়া হয়। কৰ্তব্য দায়িত্ব আস্থা ভৰসা নিৰাপত্তাৰ এক প্ৰতীক, চেনেহ আৰু শাসনৰ এনাজৰী।